চীফৰ ষ্টাফ নিযুক্তিক লৈ পেলাই চৰকাৰখনৰ কেতবোৰ সমস্যা আছে। সেই সমস্যাবিলাক এনেধৰণৰ, আমি আজি অসম চৰকাৰত যি নিযুক্তিয়েই নকৰোঁ, আসাম ফিনেন্সিয়েল রুল এন্ড বাজেট ম্যানেজমেন্ট অ্যাক্ট আমি ফলো করব, ইকুয়ালিটি অফ এভরি সিটিজেন সংবিধানের সেকশন 16 আর্টিকল 16 আমি ফলো করবই লাগবে। সেকারণে আমি পুনপটিয়াকে কব নোৱাৰো বিদ্যালয়ত কেবল অসমৰ মানুহেই চাকৰি পাব, আমি আওপকীয়াকে কওঁ যে অসমৰ থলুৱা ভাষাৰ জ্ঞান থাকিব লাগিব। পিআরসিক লৈ মাজত বিতর্কটো মনত আছে আপোনালোকৰ। এতিয়া আমি ৰেষ্ট্ৰিক্ট কৰিছো যাতে অসমৰ মানুহ, বাহিৰৰ মানুহে আহি অসমত চাকৰি যাতে নাপায়, চাকৰিখিনিৰ সুবিধা অসমৰ মানুহেই পায়। সেইকাৰণে আমি কৈছো অসমৰ স্থানীয় ভাষাৰ জ্ঞান প্ৰাৰ্থীজনৰ থাকিব লাগিব। আৰু স্বাভাৱিক কথা, আপুনি লোকেল লেংগুৱেজ যদি নাথাকে কেনেকৈ সেৱা আগবঢ়াব? গতিকে অসমীয়া ভাষা বা কোকৰাঝাৰ ওদালগুৰিত আপুনি বড়ো ভাষা, বৰাক উপত্যকাত বেংগলী ভাষা জনাটো প্ৰয়োজন। এতিয়া এই কথাটো আহি আহি যেতিয়া আমি গ্ৰেড ফ'ৰৰ ষ্টাফ যেতিয়া নিযুক্তি দিওঁ, ধেমাজিত যেতিয়া নলবাৰীৰ ল'ৰা এটাই চাকৰি পায়, তাত হুলস্থুল লাগি যায়। মোকে আহি পেলাই ধৰে কি যে ফ'ৰ্থ চকীদাৰ চাকৰি কৰাৰ যোগ্য মানুহো আমাৰ ধেমাজিত নাই, আছে, কিন্তু চৰকাৰখনে নিযুক্তি প্ৰক্ৰিয়াত পক্ষপাতিত্বভাৱে ধেমাজিৰেই হ'ব লাগিব বুলি এই বাক্যটো আমি ক'ব নোৱাৰোঁ। সেইটো কৰিলে নাগৰিকৰ যিটো মানে মৌলিক অধিকাৰ, সেই অধিকাৰত আমি হাত দিয়া হৈ যাব। দ্বিতীয়ত, ধেমাজিটো গৈ পালে তাততো ভালেই আছে, কিন্তু ক'ব যে আমাৰ পোহাৰদিয়াত স্কুলখন আছে, পোহাৰদিয়াৰ ল'ৰাই পাব ইয়াত, পোহাৰদিয়াত মানে মাজুলীত পোহাৰদিয়া কৈছো যে ইয়াত বনগাঁৱৰ স্কুলত ইয়াত ৰতনপুৰৰ ল'ৰাই আহি কিয় চাকৰি কৰিব, এইটোক লৈ বিতৰ্ক হয়। এতেকে চৰকাৰখনে এইটোৱেই বিবেচনা কৰি আছে যে আমি আৰু ফ'ৰ্থ গ্ৰেড ষ্টাফ নিযুক্তি আমি নকৰোঁ। আমাৰ একাদশ দ্বাদশ শ্ৰেণীত পঢ়ি থকা 1145খন বিদ্যালয়, উচ্চতৰ মাধ্যমিক আৰু কিছুসংখ্যক বিদ্যালয় আমি ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল বুলি কওঁ, এই উচ্চতৰ মাধ্যমিক বিদ্যালয় 1145খনলৈ আজি আমি 18 কোটি টকা মুকলি কৰি দিওঁ ফি ৱেভাৰ স্কিমৰ, মানে যিসকল ফ্ৰী এডমিশ্যন দিছিল তাৰ এগেইনষ্টে সৰ্বমুঠ প্ৰায় 2,05,000 ছাত্ৰ ছাত্ৰী ইয়াৰ দ্বাৰা বেনিফিটেড হৈছে। আৰু এই 2,50,000 ছাত্ৰ ছাত্ৰী, 2,50,000 2,50,000 ছাত্ৰ ছাত্ৰীৰ হিতাধিকাৰীৰ বিপৰীতে 18 কোটি টকা আমি বিদ্যালয়সমূহলৈ আমি মুকলি কৰি দিওঁ DBT যোগে। লগতে মই বিদ্যালয়সমূহক আহ্বান জনাইছোঁ, বহু বিদ্যালয়সমূহত আমি স্মাৰ্ট ক্লাছৰুম আমি দিছোঁ আৰু অহা বছৰ আমাৰ 100% ছেচুৰেশ্যন হৈ যাব। অৰ্থাৎ প্ৰত্যেকখন মাধ্যমিক বিদ্যালয়ত মিনিমাম 2টাকৈ স্মাৰ্ট ক্লাছৰুম থাকিব। কিন্তু 2টা ক্লাছৰুম যিহেতু যথেষ্ট নহয়, বহু বিদ্যালয়ে স্মাৰ্ট TV ইউজ কৰি পেলাই তেওঁলোকে ডিজিটেল কণ্টেণ্টৰ জৰিয়তে শিক্ষক ছাত্ৰ ছাত্ৰীক শিক্ষাদান কৰে। গতিকে এই ডিজিটেল ডিভাইচৰ সংখ্যাটো যাতে বিদ্যালয়ত বৃদ্ধি কৰাৰ কাৰণে SMDC-সমূহে তেওঁলোকে যাতে ব্যৱস্থা গ্ৰহণ কৰে আৰু এনেধৰণে তেওঁলোকে যি স্কুল গ্ৰান্ট পায়, ফি ৱেভাৰৰ পৰা যিবিলাক যি পুঁজি পায়, সেই পুঁজিৰ দ্বাৰা তেওঁলোকে ডিজিটেল ডিভাইচ ক্ৰয় কৰিবলৈ মই আহ্বান জনাইছোঁ। চক, আমাৰ যি কোৰ ছাবজেক্ট আছে 5টা, সেই কোৰ ছাবজেক্ট আমি তাত শিক্ষক দিবই লাগিব। তাত আৰু শিক্ষক নিদিয়াৰ কোনো প্ৰশ্নই উঠিব নোৱাৰে। সকলো কোৰ ছাবজেক্টত ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষক শিক্ষয়িত্ৰী দিয়া যাবই। কিন্তু যিখিনি ইলেক্টিভ ছাবজেক্ট আছে, ঐচ্ছিক বিষয়, ইয়াৰ তালিকাখন প্ৰায় 80ৰ ওচৰা ওচৰি আছে। গতিকে প্ৰত্যেকটো ঐচ্ছিক বিষয়ত শিক্ষক দিয়াটো সম্ভৱপৰ নহ'বও পাৰে। যেনে ধৰি লওক মানে কথক নৃত্য, এইটো আমাৰ ঐচ্ছিক বিষয় আছে, বিহু, তাৰ কাৰণে শিক্ষক নিয়মিতভাৱে নিযুক্তি দিয়াটো সম্ভৱপৰ নহয়। গতিকে তাতো ডিজিটেল কণ্টেণ্টৰ দ্বাৰা শিক্ষা দান কৰাৰ আমি এটা ব্যৱস্থা গঢ়ি তুলিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। তেতিয়া যদি সেইটো আইনত যিটো আছে যে প্ৰতিটো ক্লাছত, প্ৰতিটো শ্ৰেণীত, প্ৰতিটো বিষয়ত যদি 10জন ছাত্ৰ থাকে, সেই